উৎসব আপোনালোকে দেখা পাইছে অতি জাকজমকতাৰে আমি অনুষ্ঠানটো কৰি আহিছো এবাৰ আমাৰ 63তম বৰ্ষ বিগত 62 বৰ্ষই আমি এই উৎসব উদযাপন কৰি আহিছো কাৰ্যসূচী সম্পৰ্কে আমাৰ ডেকা ডাঙৰিয়াই সবিস্তাৰে আপোনালোকক জনালে মই এটা কথাই কম যে যেহেতু আমাৰ এই বৃহত্তৰ বৃন্দাবন সেৱা আশ্ৰম আমাৰ এই গাছবাৰী তথা চিলিকিজাৰ অঞ্চলৰ এটা হৃদপিণ্ড গতিকে এই হৃদপিণ্ডটোক আমি সজীৱ কৰি ৰখাৰ কাৰণে অদূৰ ভৱিষ্যতে যাতে আমি সজীৱ কৰি ৰাখিব পাৰোঁ তাৰ কাৰণে আমি এই জৰাজীৰ্ণ অৱস্থাত তেনেকুৱা হ'লে আমাৰ নহ'ব আৰু কিছু বছৰ পিছত আমাৰ জয়ী হৈ নোহোৱা হৈ যাব তাৰ কাৰণে এই ক্ষেত্ৰত আমি চৰকাৰক যিহেতু বিজেপি চৰকাৰে দেৱালয় মঠ মন্দিৰৰ ওপৰত অধিক গুৰুত্ব দি আছে গতিকে এই অনুষ্ঠানৰ জৰিয়তে আমি চৰকাৰক জনাব বিচাৰোঁ যে আমাৰ এই অনুষ্ঠান ভাগিও 100 বছৰ গৰকা এটি অনুষ্ঠান গতিকে এই অনুষ্ঠানৰ অলপ গুৰুত্ব দিয়ক তাৰ কাৰণে আমি অলপ যোগাযোগ কৰিছোঁ এখেতে কৈছে যে যোৱাবেলি ভৱেশ কলিতা ডাঙৰীয়া আহি 3 লাখ টকাৰ এটা বৰঙণি আগবঢ়াইছে 3 লাখ টকাৰ বৰঙণি হিচাপে আমাৰতো একো নহয় গতিকে আমি এইটো কি কৰিম না টিংকিখন ঢাক দিম না আমাৰ মণিকূটৰ অৱস্থা বেয়া আমাৰ ফ্ল'ৰ নাই গতিকে আমি অধিক ধন ইয়াতে ধৰক 2.5 কোটিমান টকা যদি হৈ যায় সদ্যহতে আমাৰ চলিব পৰা এটা ব্যৱস্থা হয় দেৱালয় বা আমাৰ বৃন্দাবন হিচাপে এটা গঢ় দিয়াত আমাৰ সুবিধা হয় আমি শুনিছোঁ যে বৃন্দাবন মানে মথুৰাতহে বৃন্দাবন আছে কিন্তু আমাৰ অসমতো বৃন্দাবন আছে এই বৃন্দাবন সেৱা আশ্ৰম যাতে আমি মথুৰা সদৃশ নহ'লেও এখন অন্য বৃন্দাবন যাতে আমি গঢ়ি তুলিব পাৰোঁ তাৰ কাৰণে আমি চৰকাৰৰ ওচৰত বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ বা দৃষ্টি আকৰ্ষণ কৰিছোঁ আমাৰ ইয়াতে আপোনালোকে দেখিছে বহুত ৰাইজৰ সমাগম হৈছে চুবুৰীয়া আমাৰ 25ৰ পৰা 30টা নামঘৰ আমাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আৰু এই 25-30টা নামঘৰৰ উপৰিও আমাৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ ভকত বৈষ্ণৱ সাধু বৈষ্ণৱ আমি আমন্ত্ৰণ কৰি আনিছোঁ আমন্ত্ৰণ নহয় তেখেতসকলে মাজে সময়ে আমাৰ ইয়াতে আহে আমি তেখেতসকলৰ চৰণ চুবলৈ পাওঁ গতিকে অনাগত দিনত যাতে আৰু ভক্তবৃন্দ আহি আমাৰ ইয়াত বাস কৰি থাকিব পাৰে ঠিক তেনেকুৱা এখন বৃন্দাবন গঢ় লৈ উঠক তাকে আমি কামনা কৰি চৰকাৰক কৰজোৰে প্ৰাৰ্থনা কৰোঁ যাতে আমাৰ ইয়াতে দৃষ্টিগোচৰ হয় যাতে আমাৰ এই অনুষ্ঠানটি সজীৱ কৰি ৰখাৰ কাৰণে তেখেতসকলে যাতে আমাক অনুষ্ঠানটো গঢ় দিয়াত সহায় কৰে এইখিনি আমাৰ বিনম্ৰ প্ৰাৰ্থনা বৃন্দাবন সেৱা আশ্ৰমৰ উদ্যোগত আজি 63 বছৰে দৌল উৎসৱ অৰ্থাৎ ফাকুৱা উৎসৱটো অনুষ্ঠিত কৰি অহা হৈছে এইবেলি আমি 3 দিনে বিস্তৃত কাৰ্যসূচী হাতত লৈ পেলাই এই অনুষ্ঠানবাহীৰ আয়োজন কৰিছোঁ আজি 2য় দিনৰ ইতিমধ্যে কেইবাটিও কাৰ্যসূচী সমাপন কৰা হৈছে এই অনুষ্ঠানটি বহু পুৰণীয়া প্ৰায় 100 বছৰ হৈছে কিন্তু 100 বছৰ হ'লেও ইয়াত মানে চৰকাৰী ঠিক তেনে কোনো সাহাৰ্য আমি পোৱা নাই কিন্তু আমাৰ ৰাইজৰ দান বৰঙণিৰে অনুষ্ঠানবাহী আমি চলাই আহিছোঁ আজি মণিকূট গৃহটো নতুনকৈ সজাবৰ কাৰণে আমি শিলান্যাস কৰিছোঁ আমাৰ বৈষ্ণৱসকলে শিলান্যাস কৰিছে গতিকে আজি 2য় দিনৰ এই কাৰ্যসূচী ইতিমধ্যে আয়তীৰ নাম চলি আছে ইয়াৰ আগতে দধি হাণ্ডি ভঙা কাৰ্যসূচী আছিলে তাৰ আগতে পতাকা উত্তোলন কৰা হৈছিলে তাৰপিছত বৃক্ষৰোপণ কৰা হৈছিলে আৰু আবেলি স্মৃতি তৰ্পণ কৰা হৈছে আৰু আবেলি বিভিন্ন অনুষ্ঠান আছে নাগাৰা নাম আছে সাংস্কৃতিক অনুষ্ঠান আছে আমি আশা ৰাখিছোঁ এই 3টা দিনতে ৰাইজৰ সহায় সহযোগিতা আন্তৰিকতাৰে আমি কামনা কৰিছোঁ ইতিমধ্যে আমাৰ এই বৃন্দাবন সেৱা আশ্ৰমক কেন্দ্ৰ কৰি ইয়াৰ ওচৰে পাজৰে থকা প্ৰায় 25ৰ পৰা মানে 30লৈ চুবুৰী আছে এই চুবুৰীবিলাকৰ নামঘৰৰ সভাপতি সম্পাদকসকলক আমি পতাকা উত্তোলন কাৰ্যসূচীত অংশগ্ৰহণ কৰাইছোঁ তেখেতসকলৰ অনুষ্ঠানৰ নামত পতাকা উত্তোলন কৰিছে ইয়াতে আপোনালোকে দেখাই পাব আৰু আপোনালোকৰ সহায় সহযোগিতাই অনুষ্ঠানটো আৰু সুস্থ বৃদ্ধি হ'ব বুলি আমি অনুমান কৰিছোঁ আহি থকা দিনটোত অহাকালি আমাৰ ধৰ্মালোচনী সভা আছে ইয়াত বিভিন্ন আমন্ত্ৰিত অতিথিসকলক আমি আমন্ত্ৰণ জনাইছোঁ তেখেতসকলে যথা সময়ত উপস্থিত হ'বহি আৰু এইখিনি অহাকালিও আয়তীৰ নাম আছে আৰু কালচাৰেল অনুষ্ঠানবিলাক আছে আৰু বিভিন্ন ৰাইজৰ সহায় সহযোগিতা আমি ইতিমধ্যে পাইছোঁ আৰু ইতিমধ্যে আমাৰ আপোনালোকক অৱগত কৰিছোঁৱেই যে আমাৰ অনুষ্ঠানটি আমাৰ সকলো ৰাইজৰ সম্পূৰ্ণ সহযোগিতাৰ কাৰণে আমি এইখিনি কৰিবলৈ আমি মানে সক্ষম হৈছোঁ।